জেচমিনৰ ব্লগত আপোনাক স্বাগতম জনাইছোঁ। মই আজি পূজাৰ ছেকেণ্ড ডে, তাকে অলপ ওলাই যাওঁ। গৈ আছোঁ আমি টমটমত যোৱা নাই, তাকে এখন পূজা বতৰ এয়া আজি মানুহ কিমান হৈছে, অলপ ৰাতি হ'লে মানুহ আৰু হ'ব। গাইজ কেনেকুৱা মানুহৰ উখল মুখল হৈ আছে, গোটেইখন পূজা বুলি চেলফি মৰাই চেলফি মাৰিছে। গাইজ এইফালে আজি মানুহ চাওক কেনেকুৱা হৈছে। আহিলোঁ ভিডিঅ'টোৱে ইয়াতে সামৰিম বুলি ভাবিছোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।